পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘৰ আতংক, কিন্তু এইবাৰ কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাত বাঘৰ আতংক। আৰু যিহেতু এই বাগানখনত চৰিবলৈ অহা গৰু ছাগলী চিকাৰ কৰিছে এটা ঢেকীয়াপতীয়া বাঘে, আৰু যাৰ ফলত এতিয়া বাগিচাত কাম কৰিবলৈ অহা শ্ৰমিকে ভয় শংকাত শ্ৰমিকে কাম কৰিবলগীয়া হৈছে বাগানখনৰ মাজত। আৰু ইয়াত স্থানীয় লোক আছে, আমি তেওঁলোকৰ পৰা কিছু মতামত ল'ম, কেতিয়াৰ পৰা আপোনালোকৰ এই অঞ্চলটোত বাঘ আছে আৰু কেনেধৰণৰ ক্ষতি কৰিছে? এই বাঘটো মোটামুটি আজি এমাহমান হৈ গ'ল এই বাঘটো ইয়াতে বিচৰণ কৰি আছে, আৰু গৰু ছাগলী যিহেতু নিৰ্ধাৰণ কৰিছে, আৰু এই বাঘটো যিটো যোৱা বছৰ যিটো কলিয়াবৰ চাহ বাগিচা আছিলে তাৰ এইটো পৃথক, এই বাঘটো অকণ বেলেগ, মানে ঢেকীয়াপতীয়া বাঘে হয় কিন্তু অলপ বাঘটো অলপ বেলেগ আৰু ডাঙৰ যেতিয়া লেখিয়া বাঘটো লাগে। ইয়াত আমি প্ৰত্যক্ষ কৰিছোঁ, আকৌ তিনিদিনমান হ'ল গড়টো এটা প্ৰত্যক্ষ কৰিছোঁ, গড় আমাৰ এটা ইয়াতে আছে সোণাৰী চাহ বাগিচাতে আছে গড় এটা, আৰু আজি এসপ্তাহৰ আগত আপোনাৰ কলিয়াবৰ মেৰত এটা গড় ঢুকাইছিলে। যিহেতু আমি কাম কৰি থকাৰ পাছত বন বিভাগ আমি ফোনযোগে আবেদন জনাইছিলোঁ যে আৰু ইয়াৰ ওপৰত কিবা ব্যৱস্থা কৰক, তেওঁলোকে ফোনটো ৰেচপণ্ড দিয়ে কিন্তু কাম কৰি থকাৰ পাছত তেওঁলোকে আমাক মানে প্ৰটেকশ্যনটো নিদিয়ে। ইয়াৰ যিহেতু ইয়াৰ ৰাইজে অকণমান ভয় ভাবুকিত মানে কাম কৰিবলগীয়া হয়, আমি কেইবাবাৰো এইটো বিষয়ত কাম কৰি থাকোঁ, যিহেতু মানুহখিনি কাম কৰি থাকোঁ পটককৈ বাঘটো মানে চাহ গছৰ মাজেদি ওলাই যায়, সেই সময়ত ভয়ৰ আতংক হয়। এতিয়ালৈকেতো তিনিটামান গৰু ছাগলী খালে যিহেতু বাঘ আছে। নিশ্চয়কৈ এই যি কামাখ্যা সংৰক্ষিত বনাঞ্চল যি কামাখ্যা পাহাৰ আছে, এই পাহাৰৰ গাতে লাগি আছে এখন কলিয়াবৰ চাহ বাগিচা, আৰু এয়া কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখা। আৰু এই অঞ্চলটোত এতিয়া বাঘে সন্ত্ৰাস চলাইছে, মানুহৰ পোহনীয়া গৰু ছাগলী ভক্ষণ কৰিছে, বাগানত কাম কৰিবলৈ ইয়াৰ শ্ৰমিকে ভয় কৰিছে, ভয় শংকাৰ মাজতে কাম কৰিবলগীয়া হৈছে। তাৰ মাজতে কিন্তু কাজিৰঙাৰ গঁড়ো এই অঞ্চলত বিচৰণ কৰি আছে, আশ্ৰয় লৈছেহি। ইতিমধ্যে কলিয়াবৰ মেনৰত এসপ্তাহমান পূৰ্বে এটা গঁড়ৰ মৃত্যু হৈছে, তাৰপিছতো আন কেইবাটাও গঁড় কিন্তু এই অঞ্চলটোত ঘূৰি ফুৰে স্থানীয় প্ৰত্যক্ষ কৰিছে। আৰু সমান্তৰালকৈ ঢেকীয়াপঠীয়া বাঘে পুনৰ ইয়াত বাঁহৰ পাতাৰ দৰে ঘটনা হৈছে, আৰু এই পাহাৰৰ নামনিত আশে পাশে বাঘ বিচৰণ কৰে আৰু সময় অনুযায়ী বাগিচাৰ মাজলৈ আহে, বাগিচাত চৰিবলৈ অহা গৰু ছাগলী ভক্ষণ কৰিছে, কিন্তু বন বিভাগে বাঘ খেদাৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ কৰা নাই, আৰু এয়া স্থানীয় ৰাইজৰ অভিযোগ। কিন্তু তাৰ মাজতে কিন্তু ভয় শংকাৰ মাজতে বাগিচাৰ শ্ৰমিকসকলে এই বাঘৰ আতংকৰ মাজতে সন্ত্ৰাসৰ মাজতে বাগিচাত কাম কৰিবলগীয়া হৈছে, কিন্তু বন বিভাগে এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বাগিচাখনৰ শ্ৰমিকসকলে।